নমস্কাৰ, মই নিৰ্মালী। আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে সংস্কৃতিৰ নগৰী যোৰহাটৰ পৰা News24 নামৰ এটি নতুন নিউজ চেনেলৰ প্ৰচেষ্টা লোৱা হৈছে। এই নিউজ চেনেলটিৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছো। ধন্যবাদ। নমস্কাৰ, মই সুকন্যা ৰাজগুৰু। এইখিনিতে মই আপোনালোক সকলোকে এটা ভাল খবৰ দিবলৈ ওলাইছোঁ। যোৰহাট চহৰৰ পৰা এটা নতুন চেনেলৰ আত্মপ্ৰকাশ ঘটিবলৈ ওলাইছে আৰু সেই চেনেলটো হৈছে News North East 24। গতিকে এই চেনেলটোৰ সকলো কৰ্মকৰ্তা তথা যোৰহাটবাসীলৈ মোৰ ফালৰ পৰা বহুতো শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ। এগৰাকী যোৰহাটৰ জীয়ৰী হিচাপে আপোনাৰ সকলোকে মই আহ্বান জনাইছোঁ, আপোনালোকে যাতে এই চেনেলটো মৰমেৰে আদৰি লয়। News 24, I'm in News 24.